নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ আৰ্নিং আৰ্ট চেনেলটোলৈ আৰু আপোনালোকে সকলোৱে জানে যে ইউটিউব চেনেলৰ জৰিয়তে আজিকালি যথেষ্ট আৰ্ন সম্ভৱ গতিকে তাৰ কাৰণে আপোনাৰ ইউটিউব চেনেলটোৰ কাৰণে এটা ধুনীয়া ইন্ট্ৰো আপোনাক প্ৰয়োজন গতিকে সেই ইন্ট্ৰোটো এটকাও খৰচ নকৰাকৈ ফ্ৰী আপুনি কেনেকৈ বনাব পাৰে তাৰ ওপৰত আজি এই ভিডিঅ'টো আপোনালোকে চাওক আৰু ইয়াৰ জৰিয়তে আপুনি এটা ধুনীয়া ইন্ট্ৰো আপোনাৰ ইউটিউব চেনেলৰ কাৰণে আপোনাৰ ভিডিঅ'ৰ কাৰণে প্ৰস্তুত কৰি লওক প্ৰথমে আপুনি ক্ৰোম ব্ৰাউজাৰত গৈ গুগলত ক্লিপ মেকাৰ ট্ৰাইপ কৰক ক্লিপ মেকাৰ 3 এটা নতুন টেব খোল খাব আৰু আপুনি তাত পাঞ্জুইট বুলি এটা সাইট পাব আপুনি এটা ক্লিক কৰক পাঞ্জুইট ক্লিক কৰাৰ লগে লগে আপোনাৰ আপুনি ইন্ট্ৰো পাব ইয়াত মই আপোনালোকক দেখুৱাবৰ কাৰণে এটা ইন্ট্ৰো লৈছো ওপেন ইন ক্লিপ মেকাৰ কৰক ক্লিক কৰক আৰু আপুনি ইয়াত প্ৰিভিউ চাওক ওকে অবজেক্টত যাওক ইয়াত টেক্সট সলনি কৰক ক্লিক কৰক টেক্সট আপোনাৰ নাম নতুবা আপোনাৰ চেনেলৰ নাম দিয়ক যেহেতু 3D টেক্সট সো আপুনি ইয়াত যিমান যেটা টেক্সট থাকে যিমানটা টেক্সট থাকে আপুনি সেইটাত আপোনাৰ নামটো ওকে এতিয়া আপুনি কালাৰ চেঞ্জ কৰি চাব পাৰে আপোনাৰ পছন্দৰ কালাৰ চেঞ্জ কৰি চাওক অসংখ্য কালাৰ পাব আপুনি কাস্টম কৰিব পাৰে এতিয়া আপুনি সেভ কৰক স্টাৰ্ট ভিডিওস ৰেন্ডাৰিং ই কমপ্লিট হোৱাৰ লগে লগে আপুনি আপোনাৰ পিসি ডাউনলোডত গৈ ইয়াক চাব আৰু আপোনাৰ ইউটিউব চেনেলত আপুনি ইয়াক ব্যৱহাৰ কৰিব পাৰিব এটকা পইচা খৰচ নকৰাকৈ আপুনি এটা ধুনীয়া ইন্ট্ৰো আপুনি ইউটিউবত ইউজ কৰিব পাৰিব আৰু যদি আপোনাৰ পছন্দৰ নহয় অসংখ্য ইন্ট্ৰো ইয়াতে পাব আপুনি এডিট কৰিব ৰি-এডিট কৰিব কৰি আপোনাৰ ইউটিউব চেনেলত আপুনি ব্যৱহাৰ কৰিব পাৰিব থ্যাংক ইউ